জামুকুৰি হাতৰ বতিয়াৰকা নছিং তাপুত অৰণ্য মানৱ পঁয়ত্ৰিশ বছৰে চাংঘৰত বাস এই ব্যক্তিগৰাকীক মন কৰক গছৰ ওপৰত এইদৰে চাংঘৰ সাজি বাস কৰি আহিছে তেওঁ এয়া কোনো হিন্দী চিনেমাৰ দৃশ্য নহয় এয়া জামুকুৰি হাতৰ এখন হাবিত দীৰ্ঘদিন ধৰি জীৱ জন্তু গছলতা তৰু তৃণৰ লগত বসবাস কৰি অহা এগৰাকী ব্যক্তিৰ বাস্তৱ জীৱনৰ সত্য কাহিনী ব্যক্তিজনৰ নাম কৈলাশ ভূঞা নিজ পৰিয়াল তথা মানৱ সমাজৰ পৰা নিলগত থাকি এইগৰাকী ব্যক্তিয়ে সুদীৰ্ঘ পঁয়ত্ৰিশ বছৰৰো অধিক কাল এনেদৰেই বাস কৰি আহিছে গছৰ ওপৰতে থকা ৰান্ধি খোৱাৰ লগতে নিশা শুব পৰা সকলো সুবিধা কৰি লোৱা কৈলাশ ভূঞাই মানৱ জাতিৰ অমানৱীয় কাৰ্য সহ্য কৰিব নোৱাৰিয়েই এইদৰে অৰণ্যত বাস কৰিবলৈ লয় আমাৰ নিচিনা মানুহ এতিয়া নাই নাই দেখি অকলে তেনেকে থাকো আৰু উপায় নাই এই গছৰ ওপৰতে থাকে ঘৰ বনাই ন গছৰ ওপৰত থাকো তলত থাকিলে তাৰমানে হাতী আহি আপোনাৰ আগৰ সেই চাউল তাউল খায় ভাঙি সিহঁতে ঘৰ চৰ ভাঙি খুলিছো সোমাই চাউল খাবলৈ বিচাৰে মানুহ আহিবলৈ নিবিচাৰে খাবলৈ বিচাৰে মানে আপুনি হাতী লগ পাইছে সন্মুখীন হৈছে আৰু বহুত হাতী লগ পাইছো সন্মুখীন হাতী একেবাৰে ওচৰতে থাকে ঘৰ আহি জীৱ জন্তুৰ সৈতেও কথা পাতিব জনা কৈলাশ ভূঞাই পশু পক্ষীৰ সুৰক্ষাৰ স্বাৰ্থত নিজ এলেকাৰ হাবিখনত কোনো লোককেই সোমাবলৈ নিদিয়ে চৰাই চিৰিকটিবিলাক থাকে কিছুমান মাৰিবলৈ চাৰিবলৈ আহে মানুহ সেইবিলাকক বেয়া পাওঁ বেয়া পাই এতিয়া ধৰি লওক মই সেয়া নমৰা মিচিঙীয়া মানুহক ভাল পাওঁ মানে স্বভাৱ সত্য তেনেকুৱা জীৱ জন্তুৰ প্ৰতি তিমান মানে আপোনাৰ অন্যায় ভাৱ নাই সুধা কণ্ঠ ভূপেন হাজৰিকাৰ গীত শুনি ভাল পোৱা কৈলাশ ভূঞাই সাংবাদিকৰ মোবাইলত গীত শুনি আনন্দিত হৈ পৰিল জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট এন বি নিউজ